Hello everyone, I'm Lhansary, an English language trainer and mentor. Today I'll teach you 6 uses of could. So let's get started. যেহেতু could শব্দটো can শব্দৰ past tense গতিকে যদিহে আপুনি এতিয়ালৈকে can শব্দৰ ব্যৱহাৰৰ বিষয়ে চোৱা নাই তেতিয়াহ'লে ওপৰৰ আই বাটনত ক্লিক কৰি ভিডিঅ'টো চাই আহক যিকি নহওক could শব্দটোৰ 6টা ব্যৱহাৰ আমি শিকিম তাৰ প্ৰতিটোৰ সিম্বল আৰু ষ্ট্ৰাকচাৰ তাৰ লগে লগে এক্সাম্পলও আজিৰ ভিডিঅ'ত আমি চাম could শব্দৰ প্ৰথম ব্যৱহাৰটো হ'ল যে অসমীয়া বাক্যৰ শেষত ব পাৰিলো ব পাৰিলা বা ব পাৰিল থাকিব যেনিবা ধৰক দেউতাকৰ আজি অফিস নাই গতিকে গোটেই দিন আজি বাইক চলাব পাৰিলো এই বাক্যটো গঠন কৰিবলৈ হলে তাতে could ব্যৱহাৰ কৰিব লাগিব গতিকে মই বাইক চলাব পাৰিলো গতিকে এই বাক্যটোক যেহেতু আমি সাইন্টিফিক মেথড 1 অনুযায়ী এনালাইজ কৰিম যদি আপুনি এতিয়ালৈকে সাইন্টিফিক মেথড 1 চোৱা নাই তেতিয়াহ'লে ওপৰৰ আই বাটনত ক্লিক কৰি নাইবা ডেসক্ৰিপচনত থকা লিংকত ক্লিক কৰি এতে চাই লওক সাইন্টিফিক মেথড 1 হ'ল যে সৰ্বাধিক 5টা শব্দৰে এটা বাক্য গঠিত হলে সেই বাক্যটোক নাম্বাৰিং কৰিব লাগিব আৰু নাম্বাৰিং কৰাৰ নিয়ম হ'ল যে প্ৰথমত থকা শব্দটোক 1 নম্বৰেৰে চিহ্নিত কৰিব লাগিব একদম শেষত থকা শব্দটোক 2 নম্বৰেৰে তাৰ পূৰ্বে থকা শব্দটোক 3 তাৰ পূৰ্বে থকা শব্দটোক 4 নম্বৰেৰে চিহ্নিত কৰিব লাগিব এনেকৈ নাম্বাৰিং কৰাৰ পিছত তলত যে সিরিয়াল নাম্বার পালো সেই নম্বৰৰ লগতে প্ৰতিটো শব্দৰ ইংৰাজী বহাই যাব লাগিব এই বাক্যটোক ট্ৰান্সলেচন কৰাৰ পূৰ্বে আমি এই নাম্বার 1 সিম্বলৰ ষ্ট্ৰাকচাৰটো চাব লাগিব আৰু 1 ৰ পৰা 5 লৈকে প্ৰতিটো সিম্বলৰ ষ্ট্ৰাকচাৰ একেই অৰ্থাৎ সাবজেক্টৰ পিছত could তাৰ পিছত ভাৰ্বৰ ফাৰ্স্ট ফৰ্ম পাব লাগিব গতিকে ইয়াতে মই শব্দৰ ইংৰাজী কি আই তাৰ পিছত 2 নম্বৰত আছে পাৰিলো পাৰিলৰ কাৰণে আজি কি শিকিছো আমি could আৰু 3 নম্বৰত হল চলোৱাৰ কাৰণে আমি জানো ড্ৰাইভ আহে কিন্তু বাইক চলোৱাৰ ক্ষেত্ৰত কি আহে ৰাইড আৰু ৰাইড ভাৰ্বৰ কোনটো ফৰ্ম হ'ব লাগিব ফাৰ্স্ট ফৰ্ম গতিকে কি বহাই দিম ৰাইড আৰু 4 নম্বৰত হল বাইক বাইকৰ কাৰণে কি আহে দ্য বাইক সো এই বাক্যটো কি প্ৰশ্ন কোৱেশ্চন কৰিবলৈ হলে could শব্দটোৰ সাবজেক্টৰ আগত আনি দিলে হল কি হৈ যাব could I আৰু ডব্লিউএছ কোৱেশ্চন বনাবলৈ হলে could শব্দটোৰ ইংৰাজী প্ৰথমতে বনাই ওপৰৰ বাক্যটো হ'ব আনি দিলে হল গতিকে কি হৈ যাব could শব্দৰ ইংৰাজী হল where তাৰ পিছত ওপৰৰ বাক্যটো মই বাইক চলাব নোৱাৰিলো তাৰ কাৰণে could-ৰ পিছত এটা নট বহাই দিলে হল গতিকে কি হৈ যাব I could not ride the bike could not আমি শর্ট ফর্ম ব্যবহার কৰিব পাৰি হেতু হল couldn't এই বাক্যটোৰ এতিয়া আমি yes no question কৰিবলৈ হলে গোটেই couldn't খিনিক সাবজেক্টৰ আগত আনি দিব লাগিব গতিকে কি হৈ যাব couldn't I ride the bike ডব্লিউএছ কোৱেশ্চন বনাবলৈ হলে could শব্দটোৰ ইংৰাজী বনাই ওপৰৰ বাক্যটো হুবহু আনি দিলে হল গতিকে আপোনালোকে চালে যে could শব্দৰ এটা ব্যৱহাৰ আমি চালো আৰু তাৰ 6টা বাক্য বনাই চালো এতিয়া আমি নেক্সট ব্যৱহাৰলৈ আহো আৰু নেক্সট ব্যৱহাৰ হল ব পাৰিছিল প্ৰথম ব্যৱহাৰটো আছিল ব পাৰিলো যেনে বাইক চলাব পাৰিলো কিন্তু তাৰ পিছৰ ব্যৱহাৰটো হল ব পাৰিছিলো অৰ্থাৎ মই বাইক চলাব পাৰিলো আৰু বাইক চলাব পাৰিছিলো পাৰ্থক্য আছে না নাই যদি কও পাৰিছিলো তাৰ মানে বহুত পূৰ্বে পাৰিছিলো সো ইয়াৰ ক্ষেত্ৰত দৰাচলতে could have ব্যৱহাৰ হয় আৰু এই could have ঠাইত কেতিয়াবা কেৱল could ব্যৱহাৰ হয় সো এই বাক্যটোত যদি কলো হয় মই বাইক চলাব পাৰিছিলো তাৰ ইংৰাজীও সেম হলে হয় এতিয়া আমি could-ৰ নেক্সট ব্যৱহাৰলৈ আহো আৰু হেতু হল ৰিকুৱেষ্ট অৰ্থাৎ কোনো এজন ব্যক্তিৰ ওচৰত যদি আমি কিবা ৰিকুৱেষ্ট কৰো তেতিয়া সেই ক্ষেত্ৰত আমি could ব্যৱহাৰ কৰিব পাৰি যেনে ধৰক মই কোনো এজন ব্যক্তিৰ ওচৰত এটা কলম বিচাৰি আছো তেনেহলে মই কেনেকৈ কম could I have your pen please আপোনালোকে গম পালে ৰিকুৱেষ্ট কৰাৰ যি বাক্যৰ গঠন আৰু yes no question কৰাৰ গঠনটো সেম এতিয়া প্ৰশ্ন হ'ব যে এই এটা বাক্য yes no question হৈ আছে নে ৰিকুৱেষ্ট হৈ আছে কেনেকৈ গম পাম হেতু আপোনাৰ বডি ল্যাঙ্গুৱেজ বা ফেস এক্সপ্ৰেছনৰ দ্বাৰা গম পোৱা যাব তাৰ পিছত নেক্সট ব্যৱহাৰলৈ আহো হেতু হল পাৰমিশন কোনো এজন ব্যক্তিৰ ওচৰত যদি কিবা এটা পাৰমিশন বিচাৰো তেতিয়া হলে আমি could ব্যৱহাৰ কৰিব পাৰি কিন্তু আপুনি ক'ব যে আমি তো পূৰ্বে মে ব্যৱহাৰ কৰি আহিছো যেনে আমি স্কুলত কৈছো মে আই কাম ইন স্যাৰ নিশ্চয় প্ৰশ্নটো ঠিকই তাৰ কাৰণ হল পূৰ্বৰ ইংৰাজীত মে একমাত্ৰ শব্দ আছিল যাৰ জৰিয়তে পাৰমিশন লোৱা হৈছিল কিন্তু আজি can আৰু could ব্যৱহাৰ হয় সো গতিকে ক'ব পাৰে মে আই কাম ইন স্যাৰ তাৰ ঠাইত could I come in sir could I get in sir as your pleasure এতিয়া আমি নেক্সট ব্যৱহাৰলৈ আহো হেতু হল পসিবিলিটি অৰ্থাৎ কোনো বস্তুৰ সম্ভাৱনা থাকিলে তাত could ব্যৱহাৰ কৰিব পাৰি যেনে ধৰক বৰষুণ হোৱাৰ সম্ভাৱনা আছে আৰু এটো প্ৰেজেন্টতো হ'ব পাৰে ফিউচাৰতো হ'ব পাৰে পাষ্টতো হ'ব পাৰে যেনে ধৰক যদি কও আজি বৰষুণ হোৱাৰ সম্ভাৱনা আছে তেন্তে কেনেকৈ ক'ব it could rain today যোৱাকালি বৰষুণ হোৱাৰ সম্ভাৱনা আছিল it could rain yesterday
অহাকালি বৰষুণ হোৱাৰ সম্ভাৱনা আছে, ইট কুড ৰেইন টুমৰো। সো আপোনালোকে পসিবিলিটিৰ ব্যৱহাৰটো চালে। এতিয়া আমি একদম শেষৰ ব্যৱহাৰলৈ আহো, সেইটো হ'ল ইমেজিনাৰী সেন্টেন্সেস। অৰ্থাৎ ইমেজিন কৰা সেন্টেন্সতো কুড ব্যৱহাৰ কৰিব পাৰি। যেনে ধৰক আপুনি ইমেজিন কৰি আছে, হাই যদিহে মই আমেৰিকাত যাব পাৰিলো হয়, সেই ক্ষেত্ৰত ব্যৱহাৰ হ'ব আই উইশ আই কুড গো টু আমেৰিকা। সো ইয়াতে চালে আপুনি কুড ব্যৱহাৰ কৰা হ'ল। সো যদি ভিডিওটো ভাল লাগিছে লাইক কৰিব, আৰু বেয়া লাগিলে ডিসলাইকৰ বাটনটো আছেই। আৰু ফাইনালি যদি ভিডিওটো চাই আপোনাৰ সামান্যতম উপকাৰ হৈছে, তেতিয়াহ'লে আন এজনৰ লগত শ্বেয়াৰ কৰি তাৰো উপকাৰ কৰক। থেংক ইউ।